যে আমাৰ কেইটা আঙুলি আছে 10টা ওকে যে আমি আজি মাল্টিপ্লিকেশনৰ 9 যেটো আমাৰ নাম্বাৰিং 9 ওয়ানটা কিমান 9 2 8 9 গুণে 9 9 দুগুণ 18 9 দিনৰ মানে হয়নে একদম কষ্ট পায় নেকি ঠিক আছে আমি যাদু চাম এতিয়া হল এতিয়া চোৱা 9 ওয়ানটা ওয়ানটা আছে নে আছে ওয়ানটা 9 ওয়ানটা 8 ওয়ান কমাই দিয়া কেইটা থাকিলে 9 ঠিক আছে কেইটা থাকিলে 9 9 টু যা 2 নম্বৰ আঙুলটো নমাই দিয়া কেইটা থাকিলে 9 কেইটা ওয়ান আছে নাই এফালে ওয়ান আছে নাই এফালে ওয়ান হ'ল আৰু এফালে কেইটা 1 2 3 4 5 6 7 8 18 নহয় 9 টু যা 18 নহয় এটা 3 নম্বৰটো নমোৱা 9 3 যা কিমান 27 আৰু আমি কাম হয় নহয় 1 2 2 and 2 আৰু 1 2 3 4 5 6 7 27 হলে হলে নাই আকৌ এৰুৱা 9 4 যা 9 নম্বৰ আঙুলটো নমোৱা হল 9 নম্বৰ নহলা নমাইবা 9 টু যা কিমান আছে 1 2 3 লেফট সাইডে কেইটা আছে 3 আৰু ৰাইট সাইডে কেইটা আছে 1 2 3 4 5 6 36 হয় নে yes sir 9 5 যা 5 টু নমোৱা 5 ঘূৰা কৰিলো হল হয় মানে ৰাইট সাইডে কেইটা আছে লেফট সাইডে 1 2 3 4 আৰু ৰাইট সাইডে 1 2 3 4 5 কোটিবা হয় নাই 9 6 যা 8 নমোৱা এইটো সারা বাম মাৰিব নমালা গন্তি কৰা এইটো সাইডে কেইটা আছে 1 2 3 4 5 ৰাইট সাইডে 1 2 3 4 54 হয় নাই লাষ্ট চাম 8 5 6 7 8 লাষ্ট মানে 8 নমালো এইটো কিমান আছে 1 2 3 4 5 6 7 8 এই আছে নে আই ফালে কিমান 81 হয় নে হ্যাঁ 9 9 টা কিমান 81 আর 9 10 যা 90 এটা 0 এফালে 9 হলে এফালে কিমান হল 0 হয় ক্লিয়ার হবে বাহ বাহ তই পাৰিবা ঘৰ গৈ শিকাব পাৰিবা নাই আকার ডিঙিৰ মধ্যে এখন কি আর কাঁধৰ এখন কাঁধৰ মধ্যে আচ্ছা আজি ট্ৰেইনিংটো কৰি কেনেকুৱা লাগিলে কিমান ভাল লাগিলে কোনোবা এজনে ক'ব নে কেনেকুৱা লাগিলে কোনে ক'ব বিচাৰ আজি তুমি ক'ব বিচাৰ কোৱা আজি ট্ৰেইনিংটো কৰি কেনেকুৱা লাগিলে বহুত ভাল লাগিলে কি শিকিলা আজি আমি শিকিলো ফ্ৰিকশন বিগেষ্ট 2 ডিজিট নাম্বাৰ তাৰপিছত হাউ টু মেক মহাত্মা গান্ধী ড্ৰয়িং উইথ নাম্বাৰস 1 to 9 আৰু ট্ৰায়াঙ্গল কাউন্টিং আচ্ছা তুমি কি পৰীক্ষা দিবা কি পৰীক্ষাৰ কাৰণে আজি এইটো ট্ৰেইনিং দিয়া হৈছে কি পৰীক্ষাৰ কাৰণে দিয়া হৈছে ট্ৰেইনিংটো মেথমেটিক্স অলিম্পিয়াড হয় নাই আচ্ছা অংকখিনি কৰি ভাল লাগিল নাই ভাল লাগিল আচ্ছা তুমি কোন ক্লাছৰ 5 ক্লাছ 5 আৰু কোনবা আছে নে ক'বলে ডাঙৰ
কোনোবা আছে কেনেকুৱা লাগিলে অভিজ্ঞতা সুধিছোঁ তোমাৰ যে মেথমেটিক্স অলিম্পিয়াড বা কেমেষ্ট্ৰি অলিম্পিয়াড যি অলিম্পিয়াডে নহওক আজি যিটো ৱৰ্কশ্বপ তোমালোকৰ মাজত হ'ল নহয় জানো তাৰপৰা আজি ছামাৰ ভেকেশ্যন বন্ধ আছে স্কুল খোলা নাই তাৰপৰা তোমালোকৰ কিবা কি ভাল পালা আজি কি মানে এনেকুৱা ধৰণৰ কৰ্মশালাবিলাকে কিবা লাভ হয় নে নহয় সেইটো কোৱা কেনেকুৱা ধৰণৰ লাভ হ'ল তোমাৰ নিজৰ ব্যক্তিগতভাৱে যেনে বঢ়িয়া আৰু টেকনিকবিলাক অলপ ইউনিক নহয় জানো তুমি কোৱাচোন হয়নে কেনেকুৱা ধৰণৰ ইউনিক পাল তাৰমানে সেইটোৱেই গতিকে চিলেকশ্যন তোমালোকে পোৱা নোপোৱা পিছৰ কথা কিন্তু এই যদি মেথমেটিক্স অলিম্পিয়াডৰ এই বিষয়খিনি তোমালোকে যদি দিয়া দিলে তোমালোকৰ কি হ'ব এই যে কনচেপ্টবিলাক ক্লিয়াৰ হ'ব বহুত নজনা কথা জানিবা আৰু এই যে সৰু সৰু মানে কম সময়তে বেছি কৰিব পৰা তোমালোকৰ অভিজ্ঞতাটো হ'ব হয় নাই সেই টেকনিকখিনি চাই কোৱা নাই জানো আজিতো আমাৰ বহুতখিনি আমাৰ ছিক্সৰ তোমালোকৰ মুখখন মেল খাই গৈছে এইটো কেনেকৈ হৈ গ'ল ন গতিকে সেইটোৱে হৈছে কথা যি নহওক ছাৰ আমাৰ এইটো কেই নম্বৰ কৰ্মশালা ছাৰ এই কৰ্মশালাটো ছাৰ কি 2 নম্বৰ ন ইয়াৰ আগতে ছাৰ গহপুৰত লৈছিলে হয় পৰীক্ষাটো ছাৰ কেতিয়া হ'ব 21 আগষ্ট ক'ত হ'ব ছাৰ আমাৰ বিশ্বনাথ কলেজ বিশ্বনাথ কলেজ হয় ল'ৰা ছোৱালীখিনি এতিয়া ফৰ্ম ফিল আপ বা এইটো অনলাইন কৰিব নে অফলাইন অনলাইন কৰিব নালাগে অফলাইন কৰিলে অনলাইন ফৰ্মখন অনলাইনত দিয়া আছে তাৰপৰা ডাউনলোড কৰি পেলাই আজি মই দিয়ে দিছোঁ তেনেকৈ হয় তেওঁলোকে ছাবমিট কৰি টিচাৰক ছাবমিট কৰক টিচাৰে আমাক জমা দিব ফৰ্ম এখনে চবৰ কাৰণে চবৰ কাৰণে খালি কেটেগৰী 3টা কেটেগৰী বেলেগ বেলেগ কেটেগৰী 1 কেটেগৰী 2 কেটেগৰী 3 হয় হয় 1ত কোন ক্লাছ পৰে 5 6 কেটেগৰী 1 7 8 কেটেগৰী 2 9 10 11 কেটেগৰী 3 হয় হয় ইয়াত কিন্তু ভালে পাইছোঁ ষ্টুডেণ্টখিনি হয় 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 ঠিক আছে